عزيز عبد الله غفور عن شو أبيت فراي بني بلوتي بحر أكبر إجوا بوكي بحر روزاهم من من بروني بكبير صلاة أي بروني بكبير صلاة بيت أمي غورو كمان براي نخاف أشيله جد مورا غورو بس كي مورا غورو نخاف ما بكي بام ما بكي موري كده এই মরা গরুবিলাক যত পেলায় পথাৰবিলাক অন্যান্য সগুণবিলাক স্লেণ্ডাৰ বিল পালচাৰ হোৱাইট বেল্ট পালচাৰ এইবিলাকে ঘূৰণীয়া ৰৈ থাকে ৰৈ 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 বহুত সময় ৰৈ থকাৰ পিছত এটা ৰঙা সগুণ আহে ডিঙি ৰঙা ঠেং ৰঙা আঙুলি গোলাপী আৰু বুকুৰ বগা আৰু ডিঙি সফৰ সকৰা পৰা চাউল কাপত নোম নাথাকে মূৰটো বগা গোলাপী এনেকৈ এটা সুন্দৰ চৰাই আৰু ডেউকাখন একদম ক'লা আৰু ডেউকাৰ তলফাল বগা অকণমান মলিয়ন বগা ইমান ধুনীয়া বিচিত্ৰ চৰাই এটা আহে বহুত সময় পিছত মৰা পাতো খেলি থকা তেতিয়া আমি ডাঙৰবিলাকক সুধিছিলোঁ সেইবিলাক 1951-52 চনৰ কথা ডাঙৰবিলাকক সুধিছিলোঁ পিতা মাহঁতকো সুধিছিলোঁ তেতিয়া ক'লে যে ইহঁতৰ বৰ পৰিপাতি যে ইহঁতৰ ৰজা আছে এতিয়া ৰজা আহিব ৰজাই আহি কুটি দিলেহে ইহঁতে খাব এনে ইহঁতে নাখায় হাত নিদিয়ে আমি বৰ মানে শুনি ভাল পালোঁ যে চৰাইৰ মাজত ইমান পৰিপাতিতে আছে যে ৰজাক ইমান সন্মান দিছে তেতিয়া আমিও ভাবিছোঁ যে আমিও ৰজাক সন্মান দিব এনেকুৱা এটা চিন্তা মনত সোমাইছোঁ তাৰপিছতে হয় হয় এটা এই ৰজা আহি পেলাই ডিঙিটো ফাল ফালি দিয়ে ডিঙিটো ফালি ডিঙি বুকু এখিনি ফাল ফালি দিয়াৰ পিছত সি মূৰটো সোমাই দিয়ে ভিতৰত সোমাই দি বুকুৰ হাওঁ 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 হাওঁবিলাক পেটৰ পেটত ভৰাই লৈ মূৰটো এনে ৰঙা তাতে আৰু ৰঙা হৈ গ'লে উৰি গুচি তাৰপিছত এই এই সগুণবিলাকে খোৱা আৰম্ভ কৰে বহুত পিছত সগুণৰ বিষয়ে অধ্যয়ন কৰোঁতে গম পালোঁ যে ৰজা সগুণৰ পত্ৰ সুৰৰ দৰে ঠাৰ কথা ব্লেডৰ দৰে ঠাৰ কথা সেইকাৰণে তৎক্ষণাত খালি পেলাব পাৰে আৰু তেতিয়া ইয়াতে বাচি আৰু এই সগুণবিলাকৰ পথত ঠাৰটো কম সেইকাৰণে ইহঁতে খালিব নোৱাৰে সেইটো হ'ল ডাঙৰ কথা আৰু আন্তঃৰাষ্ট্ৰীয় সংস্থাবিলাকে 1911 চনতে এই পক্ষীবিধ ক্ৰমান্বয়ে কমি যোৱা কথা অনুভৱ কৰিছিল তেতিয়া আমাৰ জন্ম হোৱা নাই 1911 চনৰ কথা তাৰপিছত আমি কিন্তু দেখা পাই আহি আছোঁ আমাৰ জন্মভূমি বা অন্যান্য জেগাত বৰহাজৰা গাঁও এইবিলাক এইবিলাকত দেখা পাইছিলোঁ বালিকুচি গোপাল নদীৰ পাৰ এইবিলাকত দেখা পাইছিলোঁ বিভিন্ন ঠাইত মৰা প্ৰকাশ কিন্তু 1965-66ৰ পৰা একেবাৰে কম দেখা হৈ গ'ল আৰু এই সপোনবিলাকৰ ওপৰত আমাৰ বোলে পশু চিকিৎসা বিভাগে পৰা গৰুবিলাকক ট্ৰিটমেণ্ট কৰোঁতে ডাইক্ৰফেনাক বুলি এটা মেডিচিন ইউজ কৰে সেই মেডিচিনটোৰ ব্যৱহাৰৰ কাৰণে সেই যিবিলাক গৰু মৰি যায় সেই দৰৱ দিয়াৰ পিছত সেই মাংস খোৱা সগুণবিলাক মৰি যায় এইটো উদ্ধাৰ হ'ল পিছত গতিকে এনেকুৱা এটা দুদিনৰ কথা বাৰু যা হওক এই সগুণবিধ এতিয়া প্ৰায় নোহোৱাৰ নিচিনা হৈছে ইয়াত আমাৰ আমাৰ অসমত বহুত পাইছিলোঁ আগতে সমগ্ৰ ভাৰতবৰ্ষৰ চৰাই তথাপি হিমালয় পাৰ্বত্য অঞ্চলৰ নামনিৰ সুভাগত এতিয়াও আছে ইয়াতে বসতি বিস্তাৰ কৰি আছে বংশবৃদ্ধিও কৰি আছে কিন্তু কথা হ'ল কি ইয়াতে ককনি পাৰে এটা কেতিয়াও পাৰে দুটা শিমলু কদম আহঁত এইবিলাক আদি গছত একেবাৰে ঔষধ বা কথাতে আজি এটা দুটা কণী পাৰে এটাই বেছিকৈ পাৰে সেইকাৰণে বংশটো বৰ কম আৰু সেই কণীটোও যদি কিবা চৰাই অন্যায় কৰিব সিহঁতৰ গ'লে সেইটো বছৰ গতিকে এনেকুৱাকৈ সিহঁতৰ বংশ বৃদ্ধিটো অকণ কমি গৈছে আৰু 2013 চনত IUCNে এটা হেৰি কৰিছে যে এইটো মানে এটা এই চৰাইবিধ বিলুপ্তিৰ পথলৈ গ'লে মানে ক্ৰিটিকেলি মানে ভয়াৱহভাৱে দুষ্প্ৰাপ্ত হৈ পৰিছে গতিকে আমি অতি সাৱধানতাৰে ইহঁতৰ বংশ বৃদ্ধিটো আৱশ্যক হৈ পৰিছে আৰু ইহঁতে বিভিন্ন পৰিৱেশ হৈ ডিচেম্বৰ মাহৰ পৰা
মানুষের মানুষ বংশভিত্তিক। কিন্তু আমার পরিবেশন বিশেষকৈ অসম উত্তর ভারত এইবিলাকৰ পরিবেশত কি করে যে মানে ফেব্রুয়ারির পর মার্চ এপ্রিলর শেষ পর্যন্ত এর বংশবৃদ্ধি করে আর উমলয় এটা গুলি যে মাতৃপক্ষে মাতৃপক্ষীর অংশ একে খালি পিতৃপক্ষীর বোধহয় শুক্রপুর কাক মণিটো বগা আৰু মাতৃপক্ষের শুক্রপুর মণিটো মুগা সেইখিনিতে মানে পার্থক্যত দেখা পাওয়া যায়। আর ইহতক এনে আমার বোধহয় পুরনি পৃথিবীখন কোৱা হয় রেড হেডেড হালসার মূল রঙা ঠেং রঙা নখ পর্যন্ত গোলাপি কারণে ইহতক রেড হেডেড হালসার হয়। আর যদি আমেরিকার মধ্য আমেরিকা আর দক্ষিণ আমেরিকার থাকা যে হালসার আছে ইহতক কোৱা হয় কিং হালসার। আমি কি কি কিতাবর আগতে কিং হালসার বলে লিখেছিল যদিও এটা দর্শনটি ভুল হয়ে গেল। গতি আসলতে মানে মানে পুরনি পৃথিবীর যিনি যে রাজা হল রেড হেডেড আর দক্ষিণ আমেরিকার মধ্য আমেরিকার খিনি কিং হালসার সিহঁতর রংটো সম্পূর্ণ সুকীয়া এবং দেখায় মানে বগা দেখা যায় আর মূলটো গোলাপি ফটোর মাছটো হল অকমান মানে আমি এদিন দেখা পাইছো এই আমি শ্যান চ্যানেলবিলাকত দেখা পাইছো খুব ভালকে মনোযোগ চালে রংবিলাক মনৰ ভাবে সোমাই যায়। গতিকে এই যিটো ফেব্রুয়ারির পর এপ্রিল পর্যন্ত বংশবৃদ্ধির পরিক্রমা গতিকে এই চৰাইবিধৰ প্ৰতি আমি অতি সাবধানতা অবলম্বন কৰিব পাৰোঁ। আৰু এই তথ্যবিলাক আমি IUCNৰ তথ্যৰ পৰা পাইছোঁ, WWFৰ তথ্যৰ পৰা পাইছোঁ, আমাৰ বিশ্ব বিশ্বত পক্ষীবিদ চেলচেলিমালিৰ গ্ৰন্থৰ পৰা পাইছোঁ, 2013ত প্ৰকাশ পোৱা গ্ৰন্থখনৰ পৰা বম্বে নেচাৰেল ইনষ্টিটিউটে প্ৰকাশ কৰিছে, গতিকে এইবিলাক গ্ৰন্থৰ পৰা আমি পাইছোঁ। গতিকে আজিলৈকে ৰজা হাবুনৰ বিষয়ে আমি ক'লোঁ। নমস্কাৰ।